এইটো এটা আচৰিত খেল। যদি তোমাক কোৱা হয় যে এক ডজন গজাল এটা গজালৰ ওপৰত থিয় কৰাব লাগে, তেন্তে তোমালোকে ক'বা এইটো অসম্ভৱ কথা, কেনেকৈ হ'ব পাৰে। কিন্তু আচলতে ই একেবাৰে সহজ। এতিয়া চোৱা, এটা গজাল লোৱা, দ্বিতীয় গজালটো বাওঁফালে মূৰ কৰি থকাকৈ প্ৰথমটোৰ ওপৰত থোৱা, তৃতীয়টো গজাল সোঁফালে মূৰ কৰি থকাকৈ থোৱা, তেনেকৈ বাকী গজালখিনি একে প্ৰণালীতে সজোৱা। শেষৰ গজালটো বাকীবোৰ গজালৰ ওপৰত থোৱা, যাতে আনবোৰ গজাল লৰচৰ কৰিব নোৱাৰে। এতিয়া দুয়োটা মূৰ টানকৈ ধৰি গোটেই সৰঞ্জামটো লম্বভাৱে থকা গজালটোৰ ওপৰত ৰাখা, ৰবা যাতে গোটেই সৰঞ্জামটো তাৰ সমানতা বজাই ৰাখে। তাৰপিছত চোৱা, এটা গজালৰ ওপৰত তুমি কেইটা গজাল ৰাখিব পাৰিছা। এইটো ৱাও নহয়নে?